অন্তৰ্ভূত গোচৰত অচিৰে গ্ৰেপ্তাৰ হ'ব পাৰে আই এ এছ ইন্দেশ্বৰ কলিতা। ইন্দেশ্বৰ কলিতাৰ আলাদিনৰ চাকিৰ সন্ধানত ভিজিলেন্সৰ নিৰন্তৰ জেৰা। আবকাৰী সচিব ইন্দেশ্বৰৰ বিশাল সম্পত্তিৰ তালিকা ভিজিলেন্সৰ হাতত। এইখন গুৱাহাটী মহানগৰীতে কেইবাটাও ঠাইত বিশাল সম্পত্তিৰ গৰাকী হোৱা এগৰাকী অসম চৰকাৰৰ আবকাৰী বিভাগৰ সচিব ইন্দেশ্বৰ কলিতা। নামে বেনামে গঢ়া আই এ এছ বিষয়া ইন্দেশ্বৰৰ বিশাল সাম্ৰাজ্যৰ ওপৰত এতিয়া চি এম ভিজিলেন্সৰ পৰিছে হেন চকু। পুৱাতে ভিজিলেন্সৰ কাৰ্যালয়ত হাজিৰ হ'ল আবকাৰী সচিবজন। মুখ্যমন্ত্ৰী তদাৰকী কোষৰ কাৰ্যালয়ত উপস্থিত হ'ল অভিযুক্ত বিষয়াজন। ইন্দেশ্বৰৰ বেংকৰ দুটা লকাৰৰ পৰা ইতিমধ্যে উদ্ধাৰ হৈছে বহু সোণৰ আ অলংকাৰ। 2024 নম্বৰৰ গোচৰৰ ভিত্তিত গ্ৰেপ্তাৰ হ'ব পাৰে ইন্দেশ্বৰ কলিতা। চাকৰি কালত এইজন বিষয়াকে আই এ এছ বিষয়ালৈ পদোন্নতি পোৱা ইন্দেশ্বৰ কলিতাৰ অৱসৰলৈ আছে মাথো দুটা বছৰ। তেনে কালতে গুৱাহাটীত সুন্দৰপুৰ উজান বজাৰ বেটকুচিত বিশাল সম্পত্তি ইন্দেশ্বৰৰ এনে বিশাল সম্পত্তিৰ গৰাকী হ'বলৈ ক'ত আলাদিনৰ চাকি পাইছিল সিমানেই নহয়, ইন্দেশ্বৰ কলিতাই পঞ্চতাৰকা তাজ হোটেলত পাতিছিল কন্যাৰ বিবাহৰ অনুষ্ঠান। বুধবাৰে দিনযোৰা আৰক্ষীৰ জেৰাত চলিল বিতৰ্কিত আই এ এছ বিষয়াগৰাকী। জেৰাত আৰক্ষী লাভ কৰিছে ইন্দেশ্বৰ কলিতাৰ বহুকেইখন বিদেশ ভ্ৰমণৰ খৰচৰো তথ্য। মুঠতে এতিয়া আই বহিৰ্ভূত গোচৰত গ্ৰেপ্তাৰ হ'ব পাৰে এইজন সচিব ইন্দেশ্বৰ কলিতা। গুৱাহাটীৰ পৰা দীপাংকৰ দাসৰ ৰিপৰ্ট, News18 অসম। আই বহিৰ্ভূত গোচৰত অচিৰে গ্ৰেপ্তাৰ হ'ব পাৰে আই এ এছ ইন্দেশ্বৰ কলিতা। ইন্দেশ্বৰ কলিতাৰ আলাদিনৰ চাকিৰ সন্ধানত ভিজিলেন্সৰ নিৰন্তৰ জেৰা। আবকাৰী সচিব ইন্দেশ্বৰৰ বিশাল সম্পত্তিৰ তালিকা ভিজিলেন্সৰ হাতত। এইখন গুৱাহাটী মহানগৰীতে কেইবাটাও ঠাইত বিশাল সম্পত্তিৰ গৰাকী হোৱা এগৰাকী অসম চৰকাৰৰ আবকাৰী বিভাগৰ সচিব ইন্দেশ্বৰ কলিতা। নামে বেনামে গঢ়া আই এ এছ বিষয়া ইন্দেশ্বৰৰ বিশাল সাম্ৰাজ্যৰ ওপৰত এতিয়া চি এম ভিজিলেন্সৰ পৰিছে হেন চকু। পুৱাতে ভিজিলেন্সৰ কাৰ্যালয়ত হাজিৰ হ'ল আবকাৰী সচিবজন। মুখ্যমন্ত্ৰী তদাৰকী কোষৰ কাৰ্যালয়ত উপস্থিত হ'ল অভিযুক্ত বিষয়াজন। ইন্দেশ্বৰৰ বেংকৰ দুটা লকাৰৰ পৰা ইতিমধ্যে উদ্ধাৰ হৈছে বহু সোণৰ আ অলংকাৰ। 2024 নম্বৰৰ গোচৰৰ ভিত্তিত গ্ৰেপ্তাৰ হ'ব পাৰে ইন্দেশ্বৰ কলিতা। চাকৰি কালত এইজন বিষয়াকে আই এ এছ বিষয়ালৈ পদোন্নতি পোৱা ইন্দেশ্বৰ কলিতাৰ অৱসৰলৈ আছে মাথো দুটা বছৰ। তেনে কালতে গুৱাহাটীত সুন্দৰপুৰ উজান বজাৰ বেটকুচিত বিশাল সম্পত্তি ইন্দেশ্বৰৰ এনে বিশাল সম্পত্তিৰ গৰাকী হ'বলৈ ক'ত আলাদিনৰ চাকি পাইছিল সিমানেই নহয়, ইন্দেশ্বৰ কলিতাই পঞ্চতাৰকা তাজ হোটেলত পাতিছিল কন্যাৰ বিবাহৰ অনুষ্ঠান। বুধবাৰে দিনযোৰা আৰক্ষীৰ জেৰাত চলিল বিতৰ্কিত আই এ এছ বিষয়াগৰাকী। জেৰাত আৰক্ষী লাভ কৰিছে ইন্দেশ্বৰ কলিতাৰ বহুকেইখন বিদেশ ভ্ৰমণৰ খৰচৰো তথ্য। মুঠতে এতিয়া আই বহিৰ্ভূত গোচৰত গ্ৰেপ্তাৰ হ'ব পাৰে এইজন সচিব ইন্দেশ্বৰ কলিতা। গুৱাহাটীৰ পৰা দীপাংকৰ দাসৰ ৰিপৰ্ট, News18 অসম।